যোৱা 15 আগষ্টৰ দিনা কাজিৰঙাত অসুস্থ অৱস্থাত উদ্ধাৰ হোৱা গঁড় পোৱালিটোৰ অৱশেষত মৃত্যু। বন বিভাগৰ চেষ্টা, পশু চিকিৎসকৰ দলৰ নিৰন্তৰ শুশ্ৰূষা আৰু চিকিৎসায়ো সুস্থ কৰি তুলিব নোৱাৰিলে এই গঁড় পোৱালিটোক। 15 আগষ্টৰ দিনা বন বিভাগে অতি জটিল আৰু অসুস্থ অৱস্থাত উদ্ধাৰ কৰিছিল এই গঁড় পোৱালিটোক। সেই সময়ৰে পৰা যথেষ্ট দুৰ্বল অৱস্থাত আছিল গঁড় পোৱালিটো। আনহাতে নিজে ভালদৰে থিয় দিব পৰা অৱস্থাটো নাছিল গঁড়টো। তাৰোপৰিও তীব্ৰ নিউমনিয়া জ্বৰত আক্ৰান্ত হৈ চিকিৎসকৰ তত্ত্বাৱধানতে অৱশেষত গঁড় পোৱালিটোৰ সোমবাৰে নিশা মৃত্যু হয়। যোনটো ৰেস্কিউ হৈছিলে 15 আগষ্টত, তাই যোৱাকালি সন্ধিয়া ঢুকাই থাকিলে। তাৰ কাৰণ আছিলে চিভিয়াৰ এনিমিয়া আছিলে তাইক, আৰু ডেবিলিটি আৰু উইকনেছ আছিলে, লগতে পেৰেচিছ অফ লিম্ছ আছিলে। তাই নিজৰ ভৰি থিয় হ'ব পৰা নাছিলে। যৎপৰোনাস্তি ট্ৰিটমেণ্ট দিয়া হৈছিলে তাইক 3-4 দিন ধৰি, কিন্তু তাই নিজৰ বেমাৰৰ কাৰণে ঢুকাই থাকিলে। প্ৰতিবাৰে কাজিৰঙাত বানৰ সময়ছোৱাত বহু আহুকালৰ সন্মুখীন হয় বন্য জীৱ জন্তুসমূহ। প্ৰাণ হেৰুৱাই বহুতো বন্য জীৱ জন্তুৱে, আৰু এই সময়ছোৱাত অতি তৎপৰতাৰে বন বিভাগৰ বিষয়া কৰ্মচাৰীসকলে মিলি উদ্ধাৰ কৰে এনে বহু বন্য জীৱ জন্তুক। এই বৰ্ষতো গঁড়ৰ পোৱালিকে আদি কৰি অন্যান্য বহু জীৱ জন্তু বন বিভাগে উদ্ধাৰ কৰিছে। বহু বন্যপ্ৰাণীক চিকিৎসাৰ অন্তত সুস্থ অৱস্থাত পুনৰ বনত এৰি দিয়া হৈছে, কিন্তু তাৰ মাজতে এনে একাংশ জীৱ জন্তুৰ মৃত্যুৱে স্বাভাৱিকতে ব্যথিত কৰি তোলে সকলোকে। কাজিৰঙাৰ পৰা আনোৱাৰ হাজৰিকাৰ ৰিপৰ্ট, সময় অসম।